যেনেকৈ আজি মাটিৰ গুণাগুণ বা মাটিৰ পুষ্টিগুণৰ বিষয়ে আমি চিন্তা কৰোঁ, ঠিক তেনেদৰে আমাৰ মানৱ স্বাস্থ্যৰ যোনখিনি পুষ্টিগুণ প্ৰয়োজন সেইখিনিৰ কথা মই কিছু কথা উনুকিয়াবলৈ চেষ্টা কৰিছোঁ। এই আমাৰ যোনখিনি মানৱ দেহত যোনখিনি পৰিপুষ্টিৰ প্ৰয়োজন তাৰ কাৰণে আমাক লাগিব এটা সন্তুলিত আহাৰ বা বিভিন্ন ধৰণৰ পুষ্টিগুণ থকা শাক পাচলি বা ফল মূল। ইয়াৰ বাবে যদি আমি চাবলৈ যাওঁ এইখিনি আমি বৰ্তমান জৈৱিকভাৱে যদি আমি আমাৰ নিজৰ বাৰীখনত আমি যদি সৃষ্টি কৰি লওঁ তেতিয়াহ'লে আমি এই সমূহ গুণাগুণ আমি আমাৰ বাৰীখনৰ পৰাই পাম। এতিয়া বৰ্তমান দেখা গৈছে বিগত 2 বছৰে আমি কৰোনা মহামাৰীত ভুগি আছিলোঁ। তাত বিভিন্ন ধৰণৰ আমাৰ যোনখিনি আমাৰ দেহৰ ৰোগ প্ৰতিৰোধ কৰিব পৰা ক্ষমতা সেইটো বৃদ্ধি কৰিবলৈ আমাৰ যোনখিনি শাক পাচলি বা ফল মূলে অৰিহণা যোগাইছিলে সেইখিনি আমাৰ বাৰীখনৰ পৰাই আমি পাবলৈ চেষ্টা কৰিছিলোঁ। আৰু দেখা গৈছিলে যে যোৱা 2 বছৰত আমাৰ ৰাইজসকল তেখেতসকলেও নিশ্চয়কৈ আমাৰ পৰম্পৰাগত যোনখিনি শাক পাচলি বা ঘৰুৱা শাক পাচলি বা ফল মূল সেইখিনিৰ ওপৰত ভিত্তি কৰি তেখেতসকলৰ আহাৰত সন্নিৱিষ্ট কৰিছিলে। আৰু এতিয়া মই দেখাবলৈ লৈছোঁ যে আমাৰ এখন পুষ্টি বাগিচা প্ৰত্যেক ঘৰ মানুহত থকাটো অতি বাঞ্ছনীয়। যিহেতু আমাৰ যদি বাৰীখনত আমাৰ দৈনন্দিন আহাৰ তালিকাত অন্তৰ্ভুক্তি কৰিব পৰা শাক পাচলিখিনি আমি আমাৰ ঘৰৰ পুষ্টি বাগিচাখনত উৎপাদন কৰি ল'ব পাৰোঁ, তেতিয়া নিশ্চয়কৈ আমাৰ শৰীৰটোৱে পুষ্টিগুণ পোৱাৰ উপৰিও আমাৰ যোনখিনি এই বাৰীখনৰ পৰা আমাৰ যোনখিনি আমাৰ ৰাহি হ'ব শাক পাচলি সেইখিনি আমি বজাৰত বিক্ৰী কৰি আমি 2 পইচা উপাৰ্জনো কৰিব পাৰিম। ঠিক তেনেদৰে আমি বিভিন্ন বতৰত আমি এতিয়া গোটেই বছৰত ধৰক ৰবি শস্য বা খৰিফ শস্য বিভিন্ন ধৰণৰ পাচলি আমি বিভিন্ন ধৰণৰ শাক পাচলি তাত লগাব পাৰোঁ। বতৰ অনুযায়ী আমি তাত অন্তৰ্ভুক্তি কৰিব পাৰোঁ। আমাৰ বিভিন্ন ধৰণৰ মানিমুনি বা কচু ঢেকীয়া এইবিলাক আমাৰ বাৰীখনত যদি থাকে তেতিয়া আমি নিশ্চয়কৈ আমাৰ সেইখিনি আহাৰত সন্নিৱিষ্ট কৰি আমাৰ যোনখিনি দেহ প্ৰতিৰোধ কৰিব পৰা ক্ষমতা সেইখিনি আমি বজাই ৰাখিব পাৰিম।